তেতিয়া লোন লওয়া মানে এনেকুৱা হয় বহুত ডাঙৰ ক্রাইম এটা কাবেলি ঘূৰি থাকে কাবেলিৰ পৰা পয়সা লয় কাবেলি ৰাতিপা ঘৰলৈ অহাৰ মানে ইটছ এ ক্রাইম আমাৰ তাত যে ই মানুহটো পয়সা লুটিছে কাবেলিৰ পৰা আজি মোবাইলটো লোনত চলি আছে টিভিটো লোনত ইস্ত্ৰিটো বা 1000 টকা ইস্ত্ৰি এটাও মানুহে লোনত কিনিব আগতে যদি কোনোবাই ঘৰৰ ওচৰ মানে লোন লৈছে বা কোনোবাই যদি বেংকৰ মানুহ কাৰোবাৰ ঘৰত আহিছে খুব ডাঙৰ কিবা এটা কৰিলে বুলি আমি ভাবিছিলোঁ লোন এটা লোৱা কিমান ডাঙৰ কথা আছিলে 2001, 2002, 2003 চনত 2005 চনত লোন এটা মানুহে কৰিলে যাৰ কাৰণে তেওঁ লোনখিনি লৈ পইচা ঘূৰাইছে কিন্তু আজিকালি ট্ৰেণ্ডটো কি হৈছে জানেনে লোন সহজলভ্য ক'তো আপোনালোকে যাব নালাগে বেংকৰ মানুহে আহি ঘৰত লোন দিয়ে সেইটো আমাৰ কাৰণে আজিকালি প্ৰাউড হৈছে যে মোক আহি পিনি ঘৰত বেংকৰ মানুহে লোন দিছে কিন্তু আগত আপোনালোকে যদি চাই আজিৰ পৰা দেখিব 15 বছৰ 20 বছৰৰ আগত লোন লোৱাটো এটা এনেকুৱা সামাজিক মানে কিবা এটা যেন ক্ৰাইমহে কৰিছে তেখেতে তেনেকুৱা নিচিনা আছিলে মানুহৰ ছচাইটিটো তেনেকুৱা আছিলে মানুহৰ সামাজিক ব্যৱস্থাটো তেনেকুৱা আছিলে কিন্তু তেতিয়াই বহুত ভাল আছিলে আজি এই বস্তুটো যিমান সহজলভ্য হৈছে সিমানেই মানুহৰ ইকনমিটো বেয়া হৈ গৈছে আগত মানুহে বহুত প্ৰয়োজনত লোন এটা লৈছিলে ধৰি লওক মোৰ ক্ষেত্ৰতে মোৰ দেউতাৰ ক্ষেত্ৰতে মই দেখিছিলোঁ দেউতাই লোন কেতিয়া লৈছিলে ঘৰ বনাবলৈ লোন লৈছে মই নাই লোৱা বুলি কোৱা নাই খুব এটা এক্সট্ৰিম ইমাৰ্জেঞ্চিত ক'ৰবাত কিবা এটা কৰিব লগা হৈছিলে তেতিয়াহে লোনটো লৈছিলে কিন্তু এতিয়া মানুহে লোন কেতিয়া লয় আপোনালোকে চাওকচোন আজি মোবাইলটো লোনত চলি আছে টিভিটো লোনত ইভেন নালাগে ইস্ত্ৰিটো মানুহে আজিকালি লোনত কিনে যিটো 1500 টকা ইস্ত্ৰিটো বা 1000 টকা ইস্ত্ৰি এটাও মানুহে লোনত কিনিব পাৰে সকলো বস্তুতে আপুনি লোনত কিনাৰ সুবিধা আহি গ'ল তাৰ বিপৰীত সেইকাৰণে আমাৰ কি হৈছে স্পেণ্ডিংটো বহুত বেছি হৈ গৈছে আজি আপুনি এফৰ্ড কৰিব নোৱাৰা বস্তু এটা আমি ধৰি লওক 500 টকীয়া বস্তু এফৰ্ড কৰিব পাৰোঁ মোৰ ইনকম হিচাপত কিন্তু আমি কি কৰিছোঁ সেইটোকে বস্তু আমি কোৱালিটি একদম ভালৰ ভাল কোৱালিটিটো ল'বলৈ গৈছোঁ যিটো ক্ষেত্ৰত এটা এণ্ড্ৰইড টিভি ল'বলৈ চিম্পল এটা এণ্ড্ৰইড টিভি যিটো 10-12 হাজাৰ টকাত পায় সেইটো ল'লে হয় কিন্তু আমি কি কৰিছোঁ 40-45 হাজাৰ টকা এটা এণ্ড্ৰইড টিভি লৈছোঁ য'ত মানে এক্সপিৰিয়েঞ্চ ভাল ছনি ল'ম ছেমছাং ল'ম মানে ভাল কোৱালিটি লৈছোঁ যিহেতু আমি এবাৰ লৈছোঁ কিন্তু আপোনালোকে যদি লক্ষ্য কৰে 2000 চনৰ মই নিজে দেখিছোঁ মই নিজে ফিল কৰিছোঁ মই যিহেতু ACB কলনীত আছিলোঁ আমাৰ লোন দিয়া মানুহে তেতিয়া লোন লোৱা মানে এনেকুৱা হয় বহুত ডাঙৰ ক্ৰাইম এটা কাবেলি ঘূৰি থাকে কাবেলিৰ পৰা পইচা লয় কাবেলি ৰাতিপুৱা ঘৰলৈ অহাৰ মানে ইটছ এ ক্ৰাইম আমাৰ তাত যে ই মানুহটোৱে পইচা লুটিছে কাবেলিৰ পৰা মই নিজে দেখিছোঁ তেনেকুৱা মানুহ এতিয়াও কাবলৈ ঘূৰি ফুৰে ঘূৰি ফুৰে ডেইলি ৱেজেছ মানুহখিনিৰ কথা কওঁ তেওঁলোকে আজিৰ পৰা কাবেলি সুত লয় কিন্তু বাকী মানুহক দেখিছোঁ কাবেলিৰ পৰা পইচা নোলোৱা হ'ল যিহেতু সহজলভ্য হৈ গ'ল লোনটো আগতে মই নিজে দেখিছোঁ কাবলি যাৰ ঘৰৰ আগত ৰখে সেইটো মানে এজন মানুহ মানে আমাৰ কাৰণে চকুত বেয়া মানুহ মানুহজনে বহুত ধাৰ লৈছে তেনেকুৱা নিচিনা আমাৰ ফিল এটা আছিলে তেওঁ লাগিলে যি কামৰ কাৰণে লওক সেইটো আমাৰ লুকআউট নহয় কিন্তু মাইণ্ডছেটটো তেনেকুৱা আছিলে যে হয় ধাৰ ল'ব নালাগে কাৰো পৰা ধাৰ ল'ব নালাগে লোন ল'ব নালাগে সেই বস্তুটো আমি আছিলে বেংকৰ মানুহটো ঘৰলৈ আহিব লাগিলে ডাঙৰ কথা গাড়ীৰ ক্ষেত্ৰত যদি আপুনি লৈছে বা গাড়ীৰ ক্ষেত্ৰত আপোনালোকে যদি মানে তেতিয়া গাড়ী যদি কোনোবাই লৈছিলে আপোনাৰ মনত ৰাখিব বেংকৰ মানুহে আহি পিনি ঘৰত আপোনাৰ একদম ৰিকভাৰী এজেণ্ট আহি যায় তেতিয়াতো বহুত ডাঙৰ কথা বহুতে এনেকুৱা চিটুৱেশ্যনো গৈছে গাড়ীৰ চকা খুলি থয় পাইছোঁ তেনেকুৱা চিটুৱেশ্যন গাড়ী চকা দুটা খুলি থ'ব গাড়ীৰ চকা এটা খুলি থ'ব যাতে মানে কি হ'ল নিব নোৱাৰে ৰিকভাৰী এজেণ্টে কিন্তু আজিকালি সেইবিলাক নাই আজিকালি কোনোবাই লোন লৈছে লৈ ক'ব মই নিদোঁ যা কি কৰিব চিভিল বেয়া হ'ব হওক সেই মাইণ্ডছেট হৈ গ'ল সেইটো মাইণ্ডছেট যদি মানুহৰ আহি যায় কি হ'ব আপোনাৰ লোনৰ ক্ষেত্ৰতো লোনেই হ'ল কিন্তু আপোনাৰ নিজৰ হেবিটটো বেয়া হ'ল চিভিল স্ক'ৰ বেয়া হ'ল এইটো বহুত ডাঙৰ কথা বুলি নাভাবোঁ সৰু কথাই দিয়ক কাৰণ আপুনি তাৰপিছত লোন নাপায় সেইটো আপোনাৰ নিজৰ পাৰ্চনেল প্ৰব্লেম কিন্তু আপোনাৰ হেবিটটো বেয়া হ'ল আপুনি যিমান টকা আপোনাৰ এক্সপেণ্ড কৰিব পৰা ক্ৰেডিট আছিলে আপুনি তাতকৈ বহুত বেছি টকা খৰচ কৰিবলৈ ল'লে এইখিনি এটা সামাজিক ব্যাধি এতিয়া লোন আপোনালোকে যদি চাই EMI এটা সামাজিক ব্যাধি কাৰণ সেই কনচেপ্টটোৱে আমাৰ ইয়াত নাছিলে সেই কনচেপ্টতে আমি ডাঙৰ হোৱা নাই আমাৰ যিমান খৰচা যিমান ইনকম আছিলে তাৰ চাইহে আমি খৰচা কৰিবলৈ শিকিছিলোঁ তাৰ বিপৰীতে আজিকালি যেতিয়া লোন আহি গ'ল যেতিয়া EMI আহি গ'ল আমাৰ খৰচা তাতকৈ ডাবল খৰচা মানুহে কৰি আছে এই বস্তুটো সমাজৰ যিটো ব্যৱস্থা আহিলে সমাজৰ যিটো ছেট হ'ল নতুনকৈ যে নতুনকৈ বস্তুখিনি আহিলে যে লোন লোৱাটো উজু হ'ল উজু হোৱাৰ লগে লগে প্ৰত্যেক মানুহে ঘৰ লোন ল'লে এতিয়া কোনো কাকো নকয় আপোনালোকৰ ওচৰ পাঁজৰে যদি প্ৰায় ঘৰ চায় সকলো ঘৰৰ মানুহৰ লোন আছে লোন লোৱাটো কি ভাল কথা নেকি বাৰু
মানুহে লব লাগে প্ৰয়োজনত বহুত প্ৰয়োজন বহুত দিগদাৰ হৈছে লব লাগে লাক্সৰী ক্ষেত্ৰত কিন্তু লোন বস্তুটো নহয় লাক্সৰী ক্ষেত্ৰত ইএমআই নহয় আমাৰ এতিয়া ট্ৰেণ্ডত দেখা যায় সকলো বস্তু লাক্সৰী কাৰণে কৰি থকা হৈছে কোনো ধৰণৰ নেসেসিটিৰ কাৰণে এই কামখিনি কৰা নাই তাৰে বহুত বহুত যিখিনি মানুহে কৰি আছে তেওঁলোকে নেসেসিটিৰ কাৰণে কৰিছে মই সেইটোলৈ এক্সক্লুড কৰিব তেওঁলোকক মই কথাখিনি কোৱা নাই যিখিনি মানুহে লাক্সৰীলৈ কৰিছে ময়ো নিজে আগতে লাক্সৰীলৈ কৰিছিলোঁ সেই ট্ৰেণ্ডটো মই চেঞ্জ কৰিলোঁ এতিয়া লোন পে' অফ কৰিব বিচাৰি আছোঁ যিদিনা শেষ হ'ব বহুত গৰ্বৰে আপোনালোকৰ ভিডিঅ' এটা বনাই জনাম যে লোন শেষ কৰিলোঁ আৰু লোন নলওঁ কিন্তু যদি হাউচিং কেনেবাকৈ ঘৰ চৰ বনাবলগীয়া হয় ডেটছ এ গুড লোন আপুনি ল'ব লাগে সেইটো আপুনি লোনৰ ক্ষেত্ৰত নকওঁ হাউচিং লোনটো ভাল বস্তু এটা কিবা এটা প্ৰপাৰ্টি কৰিবলৈ আপুনি কৰিছে সেইটো কাৰণে বহুত ভাল কথা সেইটো মই ক'বলৈ নাযাওঁ বাট বাকী নৰ্মেল লাক্সাৰী ক্ষেত্ৰত কিন্তু লোন নল'ব আপোনালোকে যিটো আপোনাৰ মা দেউতাই আপোনালোকে শিকাইছিলে যিটো মা দেউতাই আগতে কৰি আহিছিলে যেনেকুৱা আগত সমাজ ব্যৱস্থা আছিলে সেই সমাজ ব্যৱস্থাই ভাল আছিলে হয়নে নহয় কমেণ্ট কৰি জনাবলৈ নেপাহৰিব গাড়ী তেতিয়া কিনিছিলে সকলোৱে যেতিয়া SBI লোন দিলে তেতিয়াহে সকলো মানুহে গাড়ী কিনিব পাৰিছিলে আমাৰ তাত কলনীত প্ৰত্যেক ঘৰে ঘৰে গাড়ী লৈছিলে SBI লোন দিছিলে কিন্তু আমাৰ দেউতাই লোৱা নাছিলে তেতিয়া লোন দেউতাই কেছত এখন গাড়ী কিনি আনিছিলে যিখন আছিলে ছেকেণ্ড হেণ্ড গাড়ী আমাৰ প্ৰথম গাড়ী মাৰুতি 800 নাম্বাৰ মনত আছে A04C 0198 আৰু সেইখনৰ দাম তেতিয়া চাগে 70,000 মান টকা আছিলে লোন নোলোৱাকৈ কিন্তু দেউতাই তেতিয়া গাড়ী এখন লৈছিলে সকলো খৰচা কৰাৰ পিছত ধন্যবাদ থেংক ইউ